হয়, আজি বছৰৰ প্ৰথমটো পূৰ্ণগা সূৰ্যগ্ৰহণ, আৰু এই পূৰ্ণগা সূৰ্যগ্ৰহণ এইটো এইকাৰণে তাৎপৰ্য যে এই পূৰ্ণগা সূৰ্যগ্ৰহণ 52 বছৰ পিছত যিহেতু হৈছে, আৰু এই পূৰ্ণগা সূৰ্যগ্ৰহণ আচলতে কেনে কেনেধৰণৰ প্ৰভাৱ পৰে তাকে জানিবৰ বাবে আমি গুৱাহাটী তাৰকা গৃহত উপস্থিত আছোঁ। তাৰকা গৃহৰ যি বিষয়ববীয়া, সেই বিষয়ববীয়া উপস্থিত আছে, তেওঁৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম। আজি যিহেতু পূৰ্ণগা সূৰ্যগ্ৰহণ, বছৰটো প্ৰথমটো পূৰ্ণগা সূৰ্যগ্ৰহণ, গতিকে ইয়াৰ প্ৰভাৱ কেনেকুৱা ধৰণৰ পৰিব ইয়াত? হয়, আজি এই বছৰ দেখিবলগীয়া দুটা সূৰ্যগ্ৰহণৰ ভিতৰত এবাৰ আজি প্ৰথমটো হ'ব, আৰু 8 এপ্ৰিল আজি নিশালৈ প্ৰথমটো সূৰ্যগ্ৰহণ হ'ব, আৰু এইটো সূৰ্যগ্ৰহণ দৃশ্যমান হ'ব আমেৰিকা যুক্তৰাষ্ট্ৰ, তাৰপিছত মেক্সিকো, কানাডা আদি অঞ্চলত দৃশ্যমান হ'ব। এইটো তাৰ বাদে আমাৰ ভাৰতৰ কোনো অঞ্চলৰ পৰাই এইটো দৃশ্যমান নহয়। আৰু এই পূৰ্ণগা সূৰ্যগ্ৰহণটো আৰম্ভ হ'ব নিশা 9:12 নিশা 9:12 আৰম্ভ হ'ব, আৰু ই 2:22 এই পৰ্যন্ত মানে চলি থাকিব, 5:10 জোৰা হ'ব দীঘলীয়া। আপুনি যিহেতু কৈছে ভাৰতত বিশেষভাৱে প্ৰভাৱ নপৰে, মেক্সিকো আমেৰিকাত প্ৰভাৱ পৰিব, মেক্সিকো আমেৰিকাৰ উপৰি আৰু ক'ৰবাত এনেধৰণৰ প্ৰভাৱ পৰিব নেকি? ইয়াৰ প্ৰভাৱ এনেইটো এটা সম্পূৰ্ণ প্ৰাকৃতিক পৰিঘটনা, সূৰ্যগ্ৰহণটো আমাৰ দিন ৰাতি যেনেকৈ প্ৰাকৃতিক এটা পৰিঘটনা, তেনেকুৱা প্ৰাকৃতিক পৰিঘটনা, গতিকে ইয়াৰ সেই অঞ্চলতো কোনো প্ৰাকৃতিক পৰিঘটনা কোনো প্ৰভাৱ নপৰে, তেনেকুৱা খালি দৃশ্যমান হ'ব, দৃশ্যমান হ'ব, আৰু আমাৰ ভাৰততো ই দৃশ্যমানেই নহয়, গতিকে ইয়াৰ কোনো প্ৰভাৱ বুলি কথাই নাই নাহে। গতিকে এই এই বিশেষকৈ মেক্সিকো, আমেৰিকাবাসী আজি, আৰু এই টোটেলিটি কানাডাত থকা টোটেলিটি মানে যিটো বিলটেৰি দেখা যাব প্ৰায় 175 কিলোমিটাৰ উইথ মানে বহল, সেই অঞ্চলৰ লোকসকলে বিৰাট সৌভাগ্যান বুলি ক'ব পাৰি আজি, গতিকে এইটো টোটেলিটিৰ সময়ত মানে দৃশ্যমান হয় যিবিলাক পৰিঘটনা, যেনে কৰোণা, সূৰ্যটো সম্পূৰ্ণ ঢাকি দিলে চন্দ্ৰই, কৰোণা, তাৰপিছতে এই ডায়মণ্ড ৰিং, বেলিজ বিচ, মানে সূৰ্যটো সেনেকুৱা ধৰণৰ হ'ব, তেনেকুৱা সেইবিলাক পৰিঘটনা দৃশ্যমানে পূৰ্ণ য'ত যি যি অঞ্চলৰ মাজেদি দেখা যাব, সেইটো মানে এই কানাডাৰ নাইগ্ৰা জলপ্ৰপাতৰ ওপৰতো এইটো মানে তাৰপৰাও দেখা যাব। এইটো যথেষ্ট কোৱা হৈছে যে 50 বছৰ পিছত এনেধৰণৰ পূৰ্ণগ্ৰাহ সূৰ্যগ্ৰহণ হৈছে বুলি কোৱা হৈছে, গতিকে ইয়াৰ কি ক'ব বিচাৰিব? এই এনেই সাধাৰণতে সূৰ্যগ্ৰহণ আংশিক হিচাপে মানে 2-3 বছৰত 2-3টাকৈ হয়, তাৰোপৰি এই পূৰ্ণগা সূৰ্যগ্ৰহণ অলপ বিৰলভাৱে হয়, মানে 2-3 বছৰৰ মূৰে মূৰে হয়, আকৌ খুব কম অঞ্চলৰ মাজেদিহে মানে যিটো পূৰ্ণগাটো দেখিবলৈ পোৱা যায়। আমাৰ অসমতো হৈছিলে 2009 চনত 2009 চনত হৈছিলে এই আমাৰ সমগ্ৰ অসমৰ এই ব্ৰহ্মপুত্ৰ উত্তৰ পাৰ বেছিকৈ দেখা গৈছিলে 2009 চনৰ পিছত, ধৰক আকৌ প্ৰায় 5 বছৰলৈকে আমাৰ অসমত দেখিবলৈ পোৱা নাযাব, 5 বছৰলৈকে পোৱা নাযায় পূৰ্ণগা সূৰ্যগ্ৰহণ, গতিকে এই ধৰণে এই হিচাপে খুব বিৰল। আৰু আমেৰিকাতো ইয়াৰ পিছত আজি দেখাৰ পিছত 2044 চনমানলৈকে দেখা নাযায়। ইয়াৰ আগতে আমেৰিকা, যিহেতু মেক্সিকো আমেৰিকাৰ কথা কৈছে, ইয়াৰ আগতে মেক্সিকো আমেৰিকাত কেতিয়া এনেধৰণৰ পূৰ্ণগা সূৰ্যগ্ৰহণ দেখিবলৈ পোৱা? ইয়াৰ আগতে মেক্সিকোত 1979 চনত দেখিবলৈ পোৱা গৈছিলে, আৰু মেক্সিকোত, আৰু কানাডাত এনেকৈ 1991 আৰু হেৰিত 1979 চনতো দেখা গৈছিলে এই মেক্সিকো কানাডা এই দুখন দিশত, আৰু আমেৰিকাত দেখা গৈছিলে 2017 চনতো
একেধরনের সূর্যগ্রহণ তার 17 চনত। তারপর এই আজি যুক্ত দেখাব তার কারণে জ্যোতির্বিজ্ঞানী তথা সাধারণ রাইজ বিরাট উৎসুক হয়ে আছে এই গ্রহণ পর্যবেক্ষণ করবর কারণে। আর যেহেতু এইবিল বেলি স্পিচ ডায়মন্ড রিং করোনা এইবিল খুব মানে অবিস্মরণীয় মানে কেটা রঙের হব মানে কেটা রঙ থাকবে বা কেটা বর্ণ হিসাবে নহয় এই মানে সম্পূর্ণ এটা মানে এটা প্রাকৃতিক যা রং মানে করোনার সময়ত যেটা রং সে মানে খুব দেখবলে ভাল হয়। জ্যোতিষশাস্ত্রত কোয়া হয় যে বহু যথেষ্ট নিয়ম নিয়ম নীতি পালন করবেন বলে কোয়া হয়। আপনার মতে ইয়াত কিনা নিয়ম নীতি পালন করবেন বিশেষ বহুতে বহু কথা কোয়া হয়। এই ক্ষেত্রে মানে কথাটো হল কি যে যেহেতু সূর্যগ্রহণ একটা সম্পূর্ণ প্রাকৃতিক পরিঘটনা যে আমার দিন রাতে একটা সম্পূর্ণ প্রাকৃতিক পরিঘটনা দিন রাতে কারণ তো আমার কোনো ভাল বেয়া বলে কথাটা নাই সেই কারণে মানে সূর্যগ্রহণটা একটা সম্পূর্ণ প্রাকৃতিক পরিঘটনা ইয়ার লগত কোনো অন্ধবিশ্বাস বা কোনো প্রশ্ন কথাই নাই মানে কিবা খাব পারিব নাই কিবা তেনকা কোনো কথা নাই মানে হেতু আমেরিকাতো এটা আমেরিকা কানাডা এইবিলাকতো আজি দেখা যাব তাতো এইবিলাক কোনো মানিব বলে তেন কথা নাই। আপনাদের তারকাগৃহ ফল কি ব্যবস্থা গ্রহণ করা হয়েছে এই মানে লাইভ স্ট্রিমিং মানে এটা যদি চাব বিচার নিজে মানে যেটু নাসার সাইট নাসার সাইটত আর বিভিন্ন অবজারভেটরিবিল ম্যাগনি ডোনাল্ড এনেক অবজারভেটরি টাইম এন্ড ডেট বলে একটা ওয়েবসাইট আছে এস্ট্রোনমিক্যাল এই বিভিন্ন মানে সাইটবিলাকে এইবিল নাসাকে ধরে বিভিন্ন সাইটবিলাকে লাইভ স্ট্রিমিংয়ের ব্যবস্থা করেছে নিশা 10 বজারপা মানে 2 বজালে এই গতি আমি সম্পূর্ণ প্রত্যক্ষভাবে যদি দেখা নাপাও আমি মানে লাইভ স্ট্রিমিংয়ের থ্রোয়েদি আমি আমেরিকাত হয়ে থাকা গ্রহণ আমি সম্পূর্ণভাবে চাব পারি সকলে নিজা নিজেকে চাব পারি লাইভ স্ট্রিম। ধন্যবাদ জ্ঞাপন করেছিল ইয়ার তারকাগৃহ বিষয়ববী আর তখেতে কে যে এই যে বিরল পরিঘটনা আসলে কানাডা আর যে মেক্সিকো বাকি আছে মেক্সিকো বাকির বাবে একটা বিরল পরিঘটনা হব আর আমেরিকার বাকির বাবেও একটা বিরল পরিঘটনা হব। আর যেহেতু কব বিচার যে এই পূর্ণগা সূর্যগ্রহণ যেহেতু বছর প্রথম তো পূর্ণগা সূর্যগ্রহণ আর যেহেতু নিশা 9:02 এই সূর্যগ্রহণ যেহেতু 2 পিছলকে থাকিব আর লগতে কব বিচার যে বিভিন্ন ধরনের ব্যবস্থা করা হয়েছে বিভিন্ন যে আসলে ওয়েবসাইট আছে ওয়েবসাইটত এই পূর্ণগা যে সূর্যগ্রহণ এই সূর্যগ্রহণ সকলে প্রত্যক্ষভাবে চাব পাৰিব।